নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল পিকেজ এডুকেশ্যন চেনেললৈ সকলোকে আকৌ এবাৰ পুনৰ স্বাগতম জনাইছোঁ আজি আমি এইটো ভিডিঅ'তে আলোচনা কৰিম পঞ্চম শ্ৰেণীৰ পাৰ্ট নং বাৰ আগতে নিজে নিকাহক এই লেচনটো আজি সম্পূৰ্ণকৈ গোটেই প্ৰশ্নৰ উত্তৰখিনি আজি আমি একেলগে আলোচনা কৰিম তেনেহ'লে আমি ভিডিঅ'ৰ মাজলৈ আমি আগবাঢ়ো প্ৰথমতে কবিতাটি কৈছে আগতে নিজে নিকাহক এইটো হৈছে আনক থোৱাৰ আগতে ভাই নিজে নিকাহ নিজৰ হিয়া মনৰ মলি ধুই পোখালি ল আনক কোৱাৰ আখিনিতে নিজে সঁচা ক নিজ সত্যত নিজৰ ৰূপত দৃঢ়তাৰে ৰ তেহে হ'ব হোৱা লোৱা কোৱা ৰোৱা ঠিক জীৱন ভৰাই জমা হ'ব ধন হন আন্তিক তাৰপিছত প্ৰশ্ন প্ৰশ্নখিনি কৈছে উত্তৰ লিখা কৰ নম্বৰটো কৈছে পৈদ্যতী ৰচকৰ্ণ ইয়াৰ উত্তৰটো হ'ব ইয়াৰ উত্তৰটো হ'ব অম্বিকাগিৰি ৰায় চৌধুৰী তাৰপিছত খ নম্বৰটো কৈছে কবিয়ে আনক ধোৱাৰ আগতে নিজকে কি হ'বলৈ কৈছে ইয়াৰ আমি উত্তৰটো লিখিব লাগিব কবিয়ে নিজকে নিকা বা পৰিষ্কাৰ হ'বলৈ কৈছে তাৰপিছত গঢ় নম্বৰটো কৈছে কবিৰ মতে নিজক নিকাশ কৰিবলৈ হ'লে কি কি কৰিব লাগে ইয়াৰ উপৰিতো আমি লিখিব লাগিব কবিৰ মতে নিজক নিকাশ কৰিবলৈ হ'লে নিজৰ হিয়া বা অন্তৰৰ মলিৰ মনৰ কুলশতা আঁতৰাই সঁচা কথা ক'ব লাগিব আৰু নিজৰ আদৰ্শ বা ৰূপ দৃঢ়ভাৱে ৰ'ব লাগিব তাৰপিছত হৰ্ণমটো কৈছে কবিৰ মতে আনক সঁচা কথা ক'বলৈ উপদেশ দিয়াৰ আগতে নিজে কি কৰিব লাগে ইয়াৰ উত্তৰটো আমি লিখিব লাগিব নিজে আদৰ্শত দৃঢ়তা থাকিব লাগিব নিজে সঁচা ক'ব লাগিব তাৰপিছত কৈছে তলৰ শব্দবোৰৰ অৰ্থ শব্দ সংসাৰ আৰু অভিধান চাই শিক আহা এইখিনি ইয়াত পিছফালে এখন শব্দ সংসাৰ দি আছে তাত তাতে চাই চাই লিখি ল'ব তাৰপিছত কৈছে তাৰপিছত প্ৰশ্নটো কবিৰ মতে জীৱনত কেনেকৈ ধন হন জমা কৰিব পাৰি লিখা এইটো আমি উত্তৰখিনি আমি লিখিব লাগিব কবিৰ মতে নিজে সঁচা ক'লে সত্য পথত দৃঢ়তাৰে থাকিলে জীৱনত ধন হন জমা কৰিব পাৰি এইখিনি লিখিলে হৈ যাব তাৰপিছত কৈছে পদ্য কেইফাকি বুজাই লিখা খ নম্বৰটো কৈছে নিজৰ হিয়া মনৰ মলি ধুই পখালি ল তাৰপিছত খ নম্বৰটো কৈছে আনক কোৱাৰ আগখিনিতে নিজে সঁচা ক ইয়াৰ আমি আমি যদি অৰ্থখিনি আমি বুজাই লিখোঁ কবিতা কবিতাখিনি ইটো হ'ব আনক ধুই পৰিষ্কাৰ কৰিবলৈ যোৱাৰ আগতে নিজৰ গাৰ মলিত ধুই পখালি লোৱাৰ কথা কবিয়ে কৈছে ইয়াৰ দ্বাৰা আনক ভাল হ'বৰ বাবে উপদেশ দিবলৈ যোৱাৰ আগতে নিজে প্ৰকৃততে ভাল বা সংগ হ'ব লাগিব লাগিব আৰু সেই সদায় দৃঢ়মন দৃঢ়মনে হ'ব লাগিব নিজে ভাল হ'লেহে আনক উপদেশ দিব পাৰি তাৰপিছত আমি শ নম্বৰৰ প্ৰশ্নটো কৈছে আনক কোৱাৰ আগখিনিতে নিজে সঁচা ক ইয়াৰ উত্তৰখিনি আমি লিখিব লাগিব আনক সঁচা কথা ক'বলৈ উপদেশ দিব পাৰি কিন্তু আনক সঁচা কথা কোৱাৰ উপদেশ দিয়াৰ আগতে হে আগে আগে নিজে সঁচা কথা ক'ব লাগিব নিজে নক'লে আনক সঁচা কোৱাৰ উপদেশ দিয়া উচিত নহয় তাৰপিছত কৈছে পদ্ধতি গদ্যৰূপত কোৱা আৰু লিখা এই যে প্ৰথমৰ প্ৰথমৰখিনি প্ৰথম উত্তৰখিনি লিখি দিলে হ'ল তাৰপিছত এইফালে কৈছে ভাষা ভাষা অধ্যায়ত কৈছে আত্মিক শব্দটোৰ তমত্তম যুক্তাক্ষৰ আছে যুক্তাক্ষৰটো ভাঙি চাওঁ আহা এইটো আছে এইটো চাই চাব কৈছে খালি তাৰপিছত কৈছে এনেধৰণৰ মহ য হোৱাৰ পাঁচটা যুক্তাক্ষৰ লিখি প্ৰত্যেকৰে দুটাকৈ শব্দ লিখা প্ৰত্যেকৰে আমি দুটাকৈ শব্দ লিখিব কৈছে তাৰপিছত এইটো আমি কেনেকৈ লিখিব লাগিব এইটো প্ৰথমটো হৈছে ত যগ মৈ মৈ দৈমধম হা পদ্ম আৰু এইটো হৈছে তদ্ম তাৰপিছত ক যগ্ম কমেক কম কৈ মই কমেক কম ৰুণ আৰু এইটো হৈছে ৰুকণী তাৰপিছত ল যগ্ম লয়মত নম লৈ মৈ লৈমত নম গুৰ্ণ ন পালকিনি গুণম মানে হৈছে লতা তাৰপিছত তিনিটা হ যম চমৎ হৈ মই চমৎ চম তাৰপিছত হৈছে স্মৃতি বা স্মৰণ তাৰপিছত ন যগ্ম নমত নম নৈ মই নম নমত তত্ময় আৰু এইটো হৈছে আৰু এইটো হৈছে মৃময় তাৰপিছত কৈছে কৈছে বিপৰীত শব্দৰ অৰ্থ ইটো হ'ব সত্য ইটো হ'ব অসত্য তাৰপিছত নিজৰ ইটো হ'ব আনৰ লোকৰ ওপৰৰ তাৰপিছত জমা খৰচ আত্মীয় অআত্মীয় তাৰপিছত নিকা মলিন বা অপৰিষ্কাৰ